হয় নিশ্চয়কৈ এই মুহূৰ্তত আমি উপস্থিত আছো ধুবৰি সবুজ সংঘ ক্লাবত আৰু প্ৰতিবাৰৰ নিচিনা সবুজ সংঘ ক্লাবে এবাৰ দুৰ্গা পূজাৰ প্ৰস্তুতি তেওঁলোকে লৈছে আৰু দুৰ্গা পূজাৰ প্ৰস্তুতিৰ এই মুহূৰ্তত আপোনালোকক আমি দেখুৱাই আছো এই দৃশ্য আৰু এই দৃশ্য বৰ্তমানে দেখা পাইছে সবুজ সংঘ খেলপথাৰৰ পৰা 73 বছৰ পুৰণি এখন দুৰ্গা পূজা যথেষ্ট সুন্দৰ এখন দুৰ্গা পূজা যথেষ্ট সংখ্যক মানুহ এই ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত আহি উপস্থিত হয় পূজাৰ দিনকেইটাত আৰু এই দৃশ্য আপোনালোকে পোনে পোনে দেখা পাইছে আজি তেওঁলোকৰ ভূমি পূজন হৈ আছে এখন বিগ বাজেটত দুৰ্গা পূজা ধুবুৰী দুৰ্গা পূজাৰ ভিতৰত এখন এখন বিশেষ দুৰ্গা পূজা আৰু সেই বিশেষ দুৰ্গা পূজাখনৰ কাৰণে দেখা গৈছে যথেষ্ট সংখ্যক মানুহ বৰ্তমানে ইয়াত উপস্থিত আছে আৰু তেওঁলোকে আজি এই ভূমি পূজনত যি লাইকুটা স্থাপনৰ যি অনুষ্ঠান আছে সেই অনুষ্ঠানলৈ তেওঁলোকে আহিছে ইয়াত আমি সেই দৃশ্য আপোনালোকক পোনে পোনে দেখুৱাই আছোঁ আৰু এই দৃশ্য আপোনালোকে দেখা পাইছে ধুবুৰীৰ পৰা আৰু বৰ্তমানে আমি লাইকুটা স্থাপনৰ যি কাৰ্যসূচী আছে কাৰ্যসূচীৰ মাজলৈ লৈ যাম আৰু কৰ্মকৰ্তাসকলে কি ধৰণৰ কি মণ্ডপৰ কি কাৰ্যসূচী লৈছে কিমান টকা বাজেটত এই পূজা হ'ব সেই সমগ্ৰ কথা আপোনালোকক আমি জনাম মেইনলি যিটো হৈ আছে মানে লাষ্ট ইয়াৰ এইটো কলিকতা হৈছিলে আমাৰ এডুকেশ্যনটো এই এইবছৰ আমি এইটো কৰাৰ চেষ্টা কৰি আছোঁ মানে ছেভ ড্ৰাইভ ছেভ লাইফ এইবেলি আমাৰ 73 বছৰ আদিল এই বছৰ আমাৰ এই আৰু মানে আমাৰ এই আমাৰ ভাইটিয়ে কোৱা মতে পূজাৰ পেণ্ডেলটো কলিকতাৰ পৰা এইটো আমি এইটো দেখাৰ পিছত আমাৰ পছন্দ হোৱাৰ পিছত এইটো আমি কৰিম ঠিকে লগতে বেংগলৰ পৰা মানে কোচবিহাৰৰ পৰা লাইটিংখিনি হ'ব এই লাইটিংখিনিত আমাৰ ছেফ ড্ৰাইভ ছেফ লাইফ এইটো থিমটো থাকিব এইটো লাইটিঙতে দেখা যাব আৰু 10 লাখৰ পৰা 11 লাখ টকা লাগিব বুলি আমি ধাৰণা কৰিছোঁ তো এই বতৰ খারাপ আৰু এই বতৰ খারাপ কাৰণে আমাৰ কালেকশ্যনত অলপ বাধা বিঘ্ন হ'ব এইটো এইটো মানে আমি কেনেকৈ মেকআপ দিম এইটো আমি এতিয়া আলোচনাৰ মাধ্যমে ঠিক কৰিব লাগিব তথাপিও প্ৰস্তুতি চলিছে আৰু একচুৱেলি আমাৰ এই ডেকৰেটৰ্ছবিলাকে একচুৱেলি আমাৰ ধুবুৰী ডেকৰেটৰ্ছৰ লগতে আছে ধুবুৰী ডেকৰেটৰ্ছ লগতে থাকিব ফুকন অঁ ফুকন বাইনে আমাৰ লগত থাকিব সিয়ে এইটো দেখা চোৱা গোটেইখিনি সিয়ে কৰিব আৰু এইটো তেওঁলোকে কোৱা মতে আমাৰ এইখিনি কাম হৈ যাব এইটো সময়তে কামখিনি হৈ যাব আশা কৰিছোঁ বতৰটো যাতে ভাল হয় বতৰটো ভাল হ'লে আমাৰ কামতো সুবিধা হ'ব Thank you.